वेलकम टू माय यूट्यूब चैनल। आज मैं जे एन बी सिलेक्शन टेस्ट 2011 फॉर क्लास सिक्स पाटीगणित पात्र आलोचना करम। प्रथम मैं संख्या और संख्या पद्धति ये विषय आलोचना करम। सब प्रथम मैं अंक कि डिजिट अंक कि अंक मानी कि डिजिट जम इंग्रजीत कि कौ डिजिट आम कि जान जीरो वन टू थ्री फोर फाइव सिक्स सेवेन एट नाइन ये मोट दसटा एक क्या कि क्या है अंक क्या है आम जिमान बार स्वाभाविक संख्या पूर्ण संख्या अखंड संख्या इत्यादि जिम्मेदी संख्या आसे प्रधानत दसटा अंक गठित है एक क्या क्या है डिजिट बुली क्या है। सो आम संख्या जैसे गठन है किसान कि हम पे एट अंकर द्वारा गठित हम पार दूटा अंकर द्वारा गठित हम पे तीन हम पे चार हम पे गए संख्या जिको अंक जिको संख्यक अंक गठित हम पे जो एट अंक गठित अंक गठित संख्या कौन बिलाक हम वन टू थ्री ये कि हम नाइन लैक हम और दूटा अंक द्वारा जो गठित संख्या है ये हम कर्पा स्टेट हम टेन इलेवेन टूवेल्व यहीदर लास्ट गई गई आम नाइन्टी नाइन लैक आसेदे आम ता अंक गठित संख्या हाण्ड्रेड हाण्ड्रेड वन हाण्ड्रेड टू लास्ट लैक नाइन हाण्ड्रेड नाइन्टी नाइन गतिदे एट अंक गठित आटाइक संख्या हम वन और आटाइक डाँगर संख्या हम कि नाइन ठीक सीदे दूटा अंक गठित संख्या आटाइक हम कि टेन आटाइक डाँगर हम कि नाइन्टी नाइन तार पद तीनटा अंक गठित संख्या आटाइक हम हाण्ड्रेड और आटाइक डाँगर कि हम नाइन हाण्ड्रेड नाइन्टी नाइन यहदर जिको संख्या अंक गठित जिमान संख्यक चाव से जो आम क्या है जे पाँचटा अंक गठित आटाइक संख्या जो सदा है कि हम तेहले आम सीधा कह दीम पाँचा अंक हमें प्रथम मैं ओवान दिया हम तार पद चार शून्य दिले हल यू आटाइक सो और डाँगर संख्या जो सदा है पाँचा अंक गठित डाँगर संख्या हमें कि हम जिमानक अंक सदिले सीमानक नाइन दिले हल नाइन पाँचा दिले हल ये हम गति के आम जो सोधे जो दसटा अंक गठित आटाइक संख्या कि हम एक दी पे कि दु लगे नटा शून्य दिले हल एक दु तीन चार पाँच छत आठ न यह हम आटाइक दसटा अंक गठित और जो आटाइक डाँगर जो सदा है दसटा अंक गठित तेहले दसटा नाइन दिले हल वन टू थ्री फोर फाइव सिक्स सेवेन एट नाइन टेन गति के आटाइक डाँगर आटाइक हल सिस्टेम जिमान संख्यक अंक गठित संख्या सदा हम सो तो हम कि एक दी पे तक एट कमक शून्य दिले हल और डाँगर तो जैसे सब जिमानटा अंक गठित बुली कैसे सीमानक नाइन दिले हल सीधा कटा तार पद कि आम जे दूटा अंक गठित कि संख्या आसे जो सदा है कि दूटा अंक गठित कि संख्या आसे तीन किम यह दूटा अंक गठित आटाइक डाँगर जे दूटा अंक गठित संख्या किमानटा आसे
তেনে দুটা অঙ্গরে গঠিত আটাইতকৈ ডাঙর যেটা থাকবে তাতকৈ এটা অঙ্গরে গঠিত যিমান আটাইতকৈ ডাঙর থাকবে মাইনাস করে দিলে হল কিমান হয় মান 90 তার মানে এইটোর এইটো মাইনাস করলে 99 9 মাইনাস করলে 90 থাকে গতি আমার দুটা অঙ্করে গঠিত সংখ্যা পরিমাণ হবো ইয়াতে আমার কিমানটা আছে তেনে হলে 90টা আছে ইয়াত আমার আছে 90টা আছে ঠিক সেইদরে পাঁচটা অঙ্করে গঠিত কিমানটা সংখ্যা আছে যদি সোধা হয় তেতিয়াহলে কি করব লাগবে পাঁচটা অঙ্করে গঠিত আটাইতকৈ ডাঙর সংখ্যার পৰা 1 2 3 4 5 ইয়ার পর আমি কি করব লাগবে এটা কম তার মানে চারিটা অঙ্করে গঠিত আটাইতকৈ ডাঙর সংখ্যাটা মাইনাস করলে হল 1 2 3 4 হল মাইনাস করলে কিমান ওলাব এটা মাইনাস করে দিও কিমান ওলাব 9 2 3 4 তার মানে একক দহক শতক হাজার 90,000টা কি আছে আমার পাঁচটা অঙ্করে গঠিত সংখ্যা আছে গতি আমাকে যিকোনো সংখ্যক অঙ্করে গঠিত সংখ্যার পরিমাণ যদি সোধা হয় তেতিয়াহলে আমি কি করলে হল যিটো অঙ্করে গঠিত সংখ্যার কথা সোধা হয়েছে সেইটোর আটাইতকৈ ডাঙরটোৰ পৰা তার আগর কম সংখ্যক তার মানে অঙ্করে গঠিত আটাইতকৈ ডাঙর সংখ্যাটা মাইনাস করে দিলে আমার টোটেল সংখ্যা ওলাই যাব তারপর আমি চাও কি যে যদি আমাক দিয়া থাকে যে এটা কোশ্চিন দিয়া হল টু ফাইভ সেভেন ইয়ারে লিখিব পৰা আটাইকেইটা সংখ্যা লিখা আটাইকেইটা সংখ্যা লিখা গতি আমাক কি কি ডিজিট অঙ্ক দি আছে টু দি আছে ফাইভ দি আছে আর সেভেন ইয়াত আমি কি কি সংখ্যা লিখিব পাৰিম প্রথমতে টু তো আগত রাখি ফাইভ যেনেকৈ সেনেকৈ লিখিলো তাৰপিছত কি কৰোঁ এইটো একে রাখি সেভেন ফাইভ লিখিলো তাৰপিছত এতিয়া আমি কি কৰিম ফাইভটো যদি আগত লৈ ফাইভ টু সেভেন লিখা ফাইভ সেভেন টু তাৰ সেভেনটো আগত লৈ আহিলে হল টু ফাইভ সেভেন ফাইভ টু গতি আমি এই তিনিটা অঙ্করে কি করব পাৰিম ইমানকেইটা সংখ্যা লিখিব পাৰিম যদি ইয়াত সোধা হয় যে আটাইতকৈ ডাঙৰ কোনটো হ'ব ইয়াৰ আটাইতকৈ ডাঙৰ হ'ব ডাঙৰ যেতিয়া সোধা হ'ব আমি ডাঙৰটো আগত লিখিম যেনেকুৱা সেভেন তাৰপিছত ফাইভ তাৰপিছত টু তাৰমানে ইয়াত চাওক ইয়াত যিমানকেইটা আমি সংখ্যা লিখিছোঁ আটাইতকৈ ডাঙৰ কোনটো হৈছে এইটো হৈছে তাৰমানে এইটো উলিয়াৰ শর্ট ট্রিকটো হৈছে কি আমাৰ ডাঙৰ অংকটো আগত লিখিম সেভেন তাৰপিছতো সেকেণ্ড ফাইভ তাৰপিছতো এনেকৈ লিখিম তাৰপিছত আটাইতকৈ যদি সৰুটো সোধে এইকেইটা অংকৰে লিখিব পৰা তেনেহ'লে সৰুটো অংক আগত লিখিম টু তাৰপিছতো মিডলটো তাৰপিছত 257 গতিকে এনেকৈ লিখিব লাগিব আৰু আটাইকেইটা লিখিব দিলে এনেকৈ এতিয়া যদি ইয়াৰ পৰা দি দিয়ে যে আটাইতকৈ ডাঙৰটোৰ পৰা আটাইতকৈ সৰুটো মাইনাচ কৰা যে এইকেইটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটোৰ পৰা সৰু সংখ্যাটো বিয়োগ কৰা তেতিয়াহ'লে আমি কি কৰিব লাগিব যিহেতু আমাক কি থাকিব টাইম কম দিয়া থাকিব আমি এনেকৈতো দীঘল অংক কৰিব নোৱাৰিম তেতিয়া আটাইতকৈ ডাঙৰটো আমি ওলাব লাগিব মানে কি কৰিব লাগিব যে ডাঙৰটো হ'ল ফাইভ সেভেন টু তাৰপিছত সৰুটো হৈছে টু ফাইভ সেভেন এইটো মাইনাছ কৰি দিয়া হ'ল পাৰ্থক্যটো বুলি সুধিলে তেতিয়াহ'লে টুৱেলভৰ পৰা কিমান হ'ব ফাইভ তাৰপিছত ইয়াত হ'ল ফ'ৰ ফ'ৰ্টিনৰ পৰা নাইন তাৰপিছত ছিক্সৰ পৰা ফ'ৰ গতিকে পাৰ্থক্যটো কিমান হ'ব 495 গতিকে এইখিনি আমাৰ যদি বেচিক নলেজ থাকে তেতিয়াহ'লে ইয়াৰ ওপৰত আমাক যিকোনো প্ৰশ্ন সুধিলে কি কৰিব পাৰিম উত্তৰ উলিয়াই দিব পাৰিম তাৰপিছত আহিল কি আমাৰ যে কেইটামান আমি সংখ্যাৰ ধাৰণা লওঁ যেনেকুৱা প্ৰথমটো হ'ল আমাৰ কি যে স্বাভাৱিক সংখ্যাক আমি কি কৰোঁ যে নেচাৰেল নাম্বাৰ বুলি কোৱা হয় নেচাৰেল নাম্বাৰ গতিকে আমাক কি কৰা হয় এই এন আখৰৰ দ্বাৰা স্বাভাৱিক সংখ্যাক বুজোৱা হয় এইটো কি আমাৰ 1 2 3 ইয়াৰ পৰা ষ্টাৰ্ট হৈ গৈ অসীমলৈ আছে গতিকে স্বাভাৱিক সংখ্যা আমাৰ আটাইতকৈ সৰু কিমান হয় বোলে 1 আটাইতকৈ ডাঙৰটো আমি ক'ব নোৱাৰোঁ মানে অসীমলৈকে আছে ইনফাইনাইট আছে সীমাহীন যিহেতু থাকে গতিকে আটাইতকৈ ডাঙৰটো আমি নাজানো তাৰপিছত সেইদৰে আহিল কি আমাৰ পূৰ্ণ সংখ্যাক হোল নম্বৰ বুলি কোৱা হয় হোল নাম্বাৰ সেইকাৰণে ইয়াক কি বুলি কোৱা হয় আমাৰ ডব্লিউ আখৰৰ দ্বাৰা কি বুজোৱা হয় আমাক
পূৰ্ণ সংখ্যা বুজোৱা হয়। এতিয়া চাওক পূৰ্ণ সংখ্যাবিলাক আৰম্ভ হৈছে ক'ৰ পৰা, আমাৰ জিৰ' ওৱান টু থ্ৰী এইদৰে কি অসীমলৈকে আছে, অসীমলৈকে আছে, অসীমলৈ। তাৰমানে কি হৈছে, আমাৰ স্বাভাৱিক সংখ্যাৰ লগত জিৰ'টো এড কৰি দিলে কি হৈ গ'ল, আমাৰ পূৰ্ণ সংখ্যাৰ সংহতি আহি গ'ল। গতিকে প্ৰত্যেকটো স্বাভাৱিক সংখ্যাই কি একো একোটা পূৰ্ণ সংখ্যা, কিন্তু সকলো পূৰ্ণ সংখ্যা যেতিয়া স্বাভাৱিক সংখ্যা বুলি ক'ব সেইটো সঁচা নহ'ব। কিহৰ কাৰণে, আমাৰ একমাত্ৰ কি আছে, শূন্য এটা পূৰ্ণ সংখ্যা আছে যি কি নহয়, স্বাভাৱিক সংখ্যা নহয়। এইটো মনত ৰাখিব যে পূৰ্ণ সংখ্যাত কি আছে, আমাৰ শূন্য আছে এটা বেছি স্বাভাৱিক সংখ্যাতকৈ। গতিকে সকলো স্বাভাৱিক সংখ্যাই কি হ'ব পাৰে, পূৰ্ণ সংখ্যা হ'ব পাৰিব, কিন্তু সকলো পূৰ্ণ সংখ্যাই কি হ'ব নোৱাৰিব, স্বাভাৱিক সংখ্যা নহয়। তাৰপিছত আহিল কি আমাৰ অখণ্ড সংখ্যা। অখণ্ড সংখ্যা হ'ল কি, অখণ্ড সংখ্যা, অখণ্ড সংখ্যা কি বুলি কয়, আমাক জেড আখৰৰ দ্বাৰা বুজোৱা হয়, এইটো ইণ্টিজাৰ নাম্বাৰ, ইণ্টিজাৰ নাম্বাৰ। এই অখণ্ড সংখ্যাবিলাক কি আৰম্ভ হৈছে, ইয়াতে কি থাকে, আমাৰ এইবিলাক চব থাকিব, তাৰ লগতে আমাৰ কি থাকিব, এই মাইনাছবিলাক থাকিব, মাইনাছ টু, মাইনাছ ওৱান, জিৰ' ওৱান টু থ্ৰী, এইদৰে যে অসীমলৈকে থাকিব। তাৰমানে কি হৈছে, আমাৰ এই জিৰ'ৰ পৰা সোঁফালৰকেইটা এইকেইটা আমাৰ কি আছে, পূৰ্ণ সংখ্যাৰ লগত মিল আছে। তাৰপিছত কি, এইখিনিহে অখণ্ড সংখ্যাত কি থাকে, মানে ঋণাত্মক অখণ্ড সংখ্যাকেইটা বেছি আছে। গতিকে আমাৰ অখণ্ড সংখ্যা দুই ধৰণৰ থাকে, এটা হৈছে কি আমাৰ ধনাত্মক অখণ্ড সংখ্যা, ধনাত্মক অখণ্ড সংখ্যা, অখণ্ড সংখ্যা, আৰু এটা হৈছে কি আমাৰ ঋণাত্মক অখণ্ড সংখ্যা, ঋণাত্মক অখণ্ড সংখ্যা। আমি কি কৰিম, সংখ্যাৰেখা যিমানে আমি বাওঁফালে যাম কি হ'ম, মাইনাছবিলাকৰ সংখ্যাটো বাঢ়ি যাব, কিন্তু ইয়াৰ মানটো কি যে কমি যাব। যেনেকুৱা মাইনাছ থ্ৰীতকৈ মাইনাছ ফ'ৰটো বাওঁফালে যাব, সংখ্যাটো ডাঙৰ হৈছে, থ্ৰী ঠাইত ফ'ৰ হৈছে, কিন্তু মানটো কিমান হৈছে, কিমান সৰু হৈ গৈছে, তাৰমানে মাইনাছ থকাৰ কাৰণে মানটো সৰু হৈ গৈছে। তাৰপিছত আছে কি আমাৰ, আৰু এটা পইণ্ট আছে কি আমাৰ, যে অনুজ আৰু এটা হ'ল কি আমাৰ অনুজ, অনুজ, অনুজ আৰু এটা হৈছে কি আমাৰ অগ্ৰজ, অগ্ৰজ, অগ্ৰজক আৰু এটা কি পূৰ্ববৰ্তী সংখ্যা বুলি কয়, পূৰ্ববৰ্তী সংখ্যা বুলি কোৱা হয়, পূৰ্ববৰ্তী সংখ্যা বুলি কোৱা হয়। এই অনুজ মানে হৈছে কি, যে অনুজ মানে ভাবিল হ'ল প্লাছ ওৱান, আৰু পূৰ্ববৰ্তী সংখ্যা মানে মাইনাছ ওৱান। ধৰক আমি কি কোৱা হ'ল, যে টেনটো দিয়া আছে, টেন সংখ্যাটোৰ অনুজ কি হ'ব, অনুজ সংখ্যা হ'ব কিমান, যিহেতু টেন প্লাছ ওৱান কিমান হ'ব, ইলেভেন। আৰু যেতিয়া পূৰ্ববৰ্তী নাইবা অগ্ৰজ ক'ব, পূৰ্ববৰ্তী বা অগ্ৰজ ক'ব, টেনৰ অগ্ৰজ কি হ'ব, টেন মাইনাছ ওৱান, তাৰমানে কিমান হ'ব, নাইন হ'ব। তাৰমানে আগৰ সংখ্যাটো, পূৰ্ববৰ্তী মানে আগৰ সংখ্যা, নাইবা অগ্ৰজ মানে আগৰ সংখ্যা, আৰু অনুজ মানে হৈছে কি, সংখ্যাটোৰ যিটো সংখ্যা দিয়া থাকিব তাৰ কি হ'ব, আমাৰ সন্মুখৰ সংখ্যাটো মানে। গতিকে মনত ৰাখ, অনুজ মানে হৈছে প্লাছ ওৱান আৰু অগ্ৰজ মানে হৈছে মাইনাছ ওৱান। এইখিনি মনত ৰাখিলে আমাৰ অনুজ আৰু অগ্ৰজ সম্পৰ্কীয় যদি কোনোবা এটা সংখ্যা দিয়া থাকে তেনেহ'লে ধুনীয়াকৈ আনচাৰ কৰিব পাৰিব। তাৰপিছত আৰু এটা পইণ্ট আহিল, সেইটো হ'ল কি আমাৰ স্থানীয় মান, এইটো কি স্থানীয় মান, স্থানীয় মান, আৰু এটা হৈছে কি আমাৰ সাংখ্যিক মান, সাংখ্যিক মান, আৰু এটা হৈছে কি নিকটৱৰ্তী মান, নিকট অতি মান। এটা স্থানীয় মান কি, সাংখ্যিক মান কি, আৰু নিকটৱৰ্তী মান কি। স্থানীয় মান হৈছে কি, যে এটা সংখ্যা, এটা সংখ্যাত কি আছে, অংক এটাৰ, অংক এটাৰ স্থানীয় মান, স্থানীয় মান কি কৰে, ইয়াৰ স্থানৰ ওপৰত নিৰ্ভৰ কৰে। এতিয়া স্থানীয় মান যিটো আমি উলিয়াব লাগে, যে স্থানীয় মান উলিয়াব লগা
উলিয়াব লগা অংকটোর সোঁফালৰ অংকবোৰৰ সলনি শূন্য বহু আলেই হয়। তাৰমানে এইটো কি কোৱা হৈছে যে স্থানীয় মান কি হৈছে, সে আমাক দিয়া হৈছে কি 6314। ইয়াত যদি আমি তিনৰ স্থানীয় মান উলিয়াব দিওঁ, তিনৰ স্থানীয় মান উলিয়াব দিওঁ, আমি কি কৰিম, তিনৰ স্থানীয় মান হ'ব তিন কোন ঠাইত আছে, একক দহ শত শতকৰ ঠাইত আছে, গতিকে তিনি বহাই পেলাই কি কোৱা হৈছে যে স্থানীয় মান উলিয়াব লগা অংকটোৰ সোঁফালৰ অংকবোৰৰ সলনি শূন্য বহলে হ'ল, তাৰমানে তিনি বহাই ইফালে দুটা অংক আছে দুটা শূন্য বহাই দিলে হ'ল চিধা চিধি, যে তিনৰ স্থানীয় মান কিমান বোলে তিনি দি পেলাই ইয়াৰ সোঁফালে কি আছে দুটা অংক আছে গতিকে দুটা শূন্য দিলে হ'ল। যিকোনো এটা উদাহৰণ ল'ব পাৰা যে 4, 6, 7, 2, 1, 4 এনেকুৱা এটা সংখ্যা আছে আছে, আমাক কি উলিয়াব দিছে ছিক্সৰ স্থানীয় মান উলিয়াব দিছে, ছিক্স বহাই 1, 2, 3, 4, 1, 2, 3, 4 এইটো হৈ গ'ল কি স্থানীয় মান। গতিকে স্থানীয় মান মনত থাকিব, যিটো কোনোবা এটা সংখ্যা যদি আমাক কোনো এটা অংকৰ স্থানীয় মান উলিয়াব দিয়ে তেনেহ'লে সেই অংকটো লিখি পেলাই ৰাইট ছাইডত যিমানকেইটা অংক আছে তাৰ সলনি শূন্য বহাই দিলে হ'ল, সেইটোৰ কি হ'ব স্থানীয় মান হৈ যাব। আৰু সাংখ্যিক মানটো কি, যে সাংখ্যিক মান হৈছে কি, আৰু এটা কথা হ'ল কি যে শূন্যৰ স্থানীয় মান কি হ'ব, শূন্য য'তেই নাথাকে কিয় শূন্যৰ স্থানীয় মান সদায় শূন্যই, শূন্যৰ স্থানীয় মান সদায় শূন্য থাকে। তাৰপিছত আৰু এটা এতিয়া আহিলে আমাৰ কি যে সাংখ্যিক মান, সাংখ্যিক মান কি, সাংখ্যিক মান, সাংখ্যিক মানটো হৈছে কি, ই অধিকাৰ কৰি থকা, ই অধিকাৰ কৰি থকা স্থান নিৰ্বিশেষে নিৰ্বিশেষে একে থাকে, একে থাকে। যেনেকুৱা যে 7, 9, 2, 4, 3, 6, সে নাইনৰ কি সাংখ্যিক মান উলিয়াব লাগে, মানে ই য'তে থাকক, ধৰক ইয়াত আছে আৰু এটা ধৰা কিবা আছে 2, 4, 3, 9, 2, 1, এই নাইনৰ সাংখ্যিক মান, এইটো সংখ্যা নাইনৰ সাংখ্যিক মান, নাইনৰ সাংখ্যিক মান কি হ'ব, ই য'তেই নাথাক কিয় ইয়াৰ নিজস্ব মানটো লিখিলে কি হ'ল নাইন, ইয়াতো কি হ'ব যদিও আমাৰ এইটোৰ কি স্থানীয় মান কি হ'লহেঁতেন নাইন দি পেলাই 1, 2, 3, 4 চাৰিটা শূন্য দিব লাগিলহেঁতেন, কিন্তু ইয়াৰ সাংখ্যিক মান হৈছে তোমাৰ ই য'তেই নাথাকে, ই অধিকাৰ কৰি থকা স্থান নিৰ্বিশেষে, মানে যিকোনো স্থানতে নাথাকক কিয় ইয়াৰ মানটো একেই থাকিব, মানে ইয়াত যেনেকুৱা একক দহ শতক ঠাইত আছে তথাপি ইয়াৰ সাংখ্যিক মানটো কিমান হ'ব নাইনে হ'ব, ইয়াতো নাইন হ'ব ইয়াতো নাইন হ'ব, সেইকাৰণে কৈছে যে স্থান নিৰ্বিশেষে ইয়াৰ মানটো সদায় কি থাকে একেই থাকে। তাৰপিছতো হ'ল আমাৰ কি অতি আসন্ন মান, এটা নিকটবর্তী আসন্ন মান মানে যদি আমাক কি দিয়া থাকে, এক নম্বরটা হৈছে ছড়া মানে কি দিয়া আছে নিকটবর্তী দহক লৈ, নিকটবর্তী দহক লৈ আসন্ন মান উলিয়াব দিছে, আসন্ন মান নিকটবর্তী, সে এনেকুৱা এটা সংখ্যা দিয়া আছে 7, 2, 3, 1 দহক লৈ আসন্ন মান উলিয়াব দিছে, তেনেহ'লে কেৱল দহক একক দহক এই তিনিলৈ ইয়াত দিছে। এতিয়া আমি চাম কি এককৰ ঘৰৰ অংকটো চাব লাগিব, এককৰ ঘৰৰ অংকটো যদি কি আছে লেছ দেন 5 আছে, যদি 5তকৈ সৰু আছে তেনেহ'লে কি হৈ যাব এইটো 0 হৈ যাব, আৰু যদি কি আছে গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 5 আছে তেনেহ'লে কি হৈ যাব আমাৰ দহকৰ ঘৰত প্লাছ 1 হ'ব, তাৰমানে ইয়াত চাওক এই উদাহৰণটোত আমাৰ কি দিয়া আছে এককৰ ঘৰত 1 লেছ দেন 5, তাৰমানে কিমান হ'ব এইটো দহকৰ স্থানলৈ যদি আমাৰ আসন্ন মান উলিয়াব যায় 7, 2, 3, 0 হ'ব, বুজিছে, যে শতকৰ ঘৰলৈ যদি আসন্ন মান উলিয়াব দিয়ে শতকৰ ঘৰলৈ আসন্নমান যদি উলিয়াব দিয়ে তেতিয়াহ'লে আমি দহকৰ ঘৰটো চাম, যেনেকৈ এই উদাহৰণটো লোৱা 7, 5, 3, 1 এইটো চোৱা ইয়াত দিছে কি আমাৰ শতকৰ ঘৰলৈ আসন্নমান ল'ব দিছে, তাৰমানে
এই ঘৰটো লৈ ল'ব যে একক দশকক এইটো ল'বলৈ দিছে, তেতিয়া আমি কি চাম, এতিয়া দহকৰ ঘৰ চাম, দহকৰ ঘৰ চাম। এই দহকৰ ঘৰৰ যে থ্ৰীটো যে সেইটো যদি লেছ দেন ফাইভ হৈ গৈছে তেনেহ'লে কি হ'ব, আমাৰ লেছ দেন যদি আমাৰ ফাইভ হৈ গৈছে তেতিয়াহ'লে আমি কি চাম, এইকেইটা কি হ'ব, জিৰ' হৈ যাব, প্ৰথম দুটা জিৰ' হৈ যাব। তাৰপিছত চাওক আমাৰ যদি কি আছে গ্ৰেটাৰ দেন অৰ ফাইভ আছে তেনেহ'লে কি কৰিম, আমি এইটোত এইটোৰ লগত প্লাছ কৰি দিম, হতকৰ ঘৰত কি কৰিম, প্লাছ অন কৰিম। তাৰমানে ইয়াত চাওক ছেভেন ফাইভ, এইটো লেছ দেন ফাইভ আছে, তাৰমানে কি হ'ব ছেভেন ফাইভ, এই দুটা জিৰ' হ'ব, মানে ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড থাৰ্টি ওৱান আছিল, এইটো কি যাব ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড হ'ব, তাৰমানে এনেকুৱা হ'ব। তাৰপিছত ধৰক মানে এইটো এটা উদাহৰণ এনেকুৱা যদি থাকে, যদি এইটো উদাহৰণ এনেকৈ থাকে কেনেকুৱা যে এইটো দিয়া থাকিল যে ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড আছে, ছিক্সটি ছেভেন আছে, আৰু এটা চাওক ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটি টু আছে, এইটো চাওক এইটো আমি শতকৰ ঘৰলৈ চাব লাগিব, দহকৰ ঘৰত এইটো গ্ৰেটাৰ দেন ছিক্স আছে, এইটো আমাৰ কেনেকুৱা হ'ব ছেভেন, এইটো কি হ'ব প্লাছ অন কৰিব লাগিব এইটো, গতিকে কি হ'ব ছিক্স দি পেলাই সেই দুটা জিৰ' দিব লাগিব, আৰু এইটোত কি হ'ব ছেভেন, এইটো চাওক এইটো ছিক্স আছে, এইটো কি হ'ব ছেভেন হাণ্ড্ৰেড ছিক্স হাণ্ড্ৰেড, দুয়োটাতে কি হ'ব এনেকুৱা হ'ব। তাৰমানে যদি সেইদৰে মানে যদি শতকৰ ঘৰলৈকে আসন্নমান উলিয়াব দিলে তেনেহ'লে দহকৰ ঘৰটো আমি কম্পেয়াৰ কৰিম, তাৰপিছত সেইদৰে হাজাৰৰ ঘৰলৈ দিলেও তেনেহ'লে কি কৰিম, শতকৰ ঘৰটো আমি চাব লাগিব। তাৰমানে তাৰপিছত আমি আৰু এটা বস্তু আহোঁ গণনা প্ৰণালীলৈকে আহোঁ। গণনা প্ৰণালীটো হৈছে কেনেকুৱা, গণনা প্ৰণালী, গণনা প্ৰণালী, গণনা প্ৰণালীত আমি দুই ধৰণৰ বহুত গণনা প্ৰণালী আছে, তাৰ ভিতৰত আমি প্ৰধানতঃ দুটাই ব্যৱহাৰ কৰোঁ, এটা হৈছে কি আমাৰ ভাৰতীয় গণনা পদ্ধতি, যিটো আমি উই আৰ ইণ্ডিয়ান, ভাৰতীয় গণনা পদ্ধতি, গণনা পদ্ধতি, আৰু এটা হৈছে আমাৰ কি আন্তৰ্জাতিক গণনা পদ্ধতি, আন্তৰ্জাতিক গণনা পদ্ধতি। এতিয়া প্ৰথমতে আমি কি কৰোঁ, ভাৰতীয় গণনা পদ্ধতি চাওঁ, ভাৰতীয় গণনা পদ্ধতি মতে, ভাৰতীয় গণনা পদ্ধতি, যে ভাৰতীয় গণনা পদ্ধতিৰ আমাৰ যিটো চাৰ্টটো চালে কেনেকুৱা হ'ব, যে এই আমাৰ এইটো হ'ব এককৰ ঘৰত তিনিটা থাকিব, একক, দহক, শতক, তাৰপিছত আহিব আমাৰ কি হাজাৰ ঘৰ দুটা থাকিব, হাজাৰ দহ হাজাৰ, তাৰপিছত হৈছে আমাৰ লাখ, টেন লাখ, কোটি, টেন কোটি। তাৰমানে চাওক এইটো কেনেকৈ হ'ব, এই তিনিটা মিলি পেলাই হ'ব একক, এইটো হ'ব কি আমাৰ হাজাৰ, তাৰপিছত এইটো হ'ব আমাৰ কি লাখ, এইটো হ'ব কি কোটি, এইকেইটাৰ ভিতৰত এইটো হ'ব একক, এইটো হ'ব দহক, এইটো হ'ব কি শতক, এইটো হ'ব হাজাৰ, এইটো হ'ব দহ হাজাৰ, তাৰপিছত হৈছে লাখ, এইটো দহ লাখ, এইটো হ'ব কোটি, এইটো দহ কোটি। তাৰমানে একক হ'লেতো আমাৰ কি হ'ব একে হ'ব, তাৰপিছত দহক মানে কিমান এক দি পেলাই শূন্য এটা হ'ব, শতক হ'লে এক দি পেলাই কিমান দুটা শূন্য, হাজাৰ হ'লে তিনিটা শূন্য, তাৰপিছত হাজাৰ দহ হাজাৰ হ'লে এনেকৈ হ'ব, লাখ হ'লে আকৌ কি হ'ব ওৱান দি পেলাই পাঁচটা শূন্য দিলে হ'ল, তাৰপিছত দহ লাখ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, একক, দহ, শতক, হাজাৰ, অযুত, লাখ, এক দুই তিনি চাৰি পাঁচ, এটা বেছি হ'ল, গতিকে কিমান হ'ব ইমান হ'ব। তাৰপিছত কোটি হ'লে একক, দহক, শতক, হাজাৰ, অযুত, লাখ, একক, দহক, শতক, হাজাৰ, দহ হাজাৰ, লাখ, দহ লাখ, কোটি। তাৰপিছত আৰু কি হ'ব, এইটো হৈছে দহ কোটি, গতিকে কিমান হ'ব,
একক, দহক, শতক, হাজাৰ, 10,000, তাৰপিছত লাখ, 10 লাখ, কোটি। একক, দহক, শতক, হাজাৰ, 10,000, লাখ, 10 লাখ, কোটি, 10 কোটি। তেনেহ'লে এনেকুৱা হৈছে, এনেকুৱা চিষ্টেমৰ হ'ব। আৰু আমি এইটো লিখা চিষ্টেম হৈছে কেনেকুৱা, যে লিখা চিষ্টেমটো হ'ল যেনেকুৱা, আমাৰ যদি এটা সংখ্যা দিয়া থাকে যে 2743294, এনেকুৱা এটা সংখ্যা দিয়া আছে, এতিয়া আমি ভাৰতীয় গণনা পদ্ধতিত লিখিব লাগে। ইয়াৰ ইউনিটটো চাওক, প্ৰথমতে আছে এককৰ ঘৰত কেইটা আছে, 3টা ইউনিট। তাৰপিছত কি আছে, হাজাৰৰ ঘৰত 2টা আছে, হাজাৰৰ 10,000, লাখৰতো 2টা আছে, কোটি 2, মানে ইউনিটবিলাক কি হৈছে, 3, তাৰপিছত 2টা 2টাকৈ আছে। তাৰমানে কি হ'ব, 1, 2, 3, ইয়াত কমা হ'ব, 1, 2 ইয়াতে এটা কমা হ'ব, এনেকৈ। তেনেহ'লে কি হ'ল যে একক, দহক, শতক, হাজাৰ, 10,000, লাখ, 10 লাখ, তাৰমানে কি হ'ব, 27,43,294 হ'ব। চ' এনেকৈ চিধা মনত ৰাখিলে হ'ল, প্ৰথমতে ভাৰতীয় পদ্ধতি কি হ'ব, যে 3 ঘৰ পিছত দশমিক, তাৰপিছত 2 ঘৰ 2 ঘৰ দিলে হ'ল। এইটো হ'ল আমাৰ কি সঠিক, যে ভাৰতীয় পদ্ধতিত প্ৰথম 3 ঘৰ পিছত কমা, তাৰপিছত 2 ঘৰ 2 ঘৰ, আৰু ইউনিটবিলাক হ'ব একক, তাৰপিছততো আহিব তোমাৰ কি হাজাৰ, তাৰপিছত লাখ, তাৰপিছত কোটি। ঠিক সেইদৰে কি হ'ব, আন্তৰ্জাতিক পদ্ধতিটোত আহিব কি আমাৰ, আন্তৰ্জাতিক পদ্ধতিত কি হ'ব, যে এক প্ৰথমতে আহিব তোমাৰ ইয়াত আহিব একক, দহক, 3টা থাকিব ইয়াতে, এককত কি থাকিব, এককত একক, দহক, শতক, তাৰপিছত ইয়াতো 3টা থাকিব, হাজাৰৰ ঘৰতো 3টা থাকিব, হাজাৰ, হাজাৰ থাকিব কিমান, যে হাজাৰ, 10,000 থাকিব, 100,000, তাৰপিছততো আহিব আমাৰ কিমান, নিযুত, নিযুততো 3টা থাকিব, নিযুত বোলে, নিযুত, 10 নিযুত, তাৰপিছত ইয়াত আহিব কিমান, 100 নিযুত, 100 নিযুত, তাৰমানে ইয়াত কি থাকিব, ভাৰতীয় পদ্ধতি যেনেকুৱা প্ৰথমত 3টা, তাৰপিছত 2টা, ইয়াত 3টা 3টা থাকিব, যেনেকুৱা এটা সংখ্যা দিয়া হ'ল যে 2749826 27, এইটো যদি আমাক আন্তৰ্জাতিক পদ্ধতি লিখিব দিয়ে, যে প্ৰথমতে 3 ঘৰ দিয়া, তাৰপিছত কি হ'ব, 1, 2, 3, 3 ঘৰ, প্ৰত্যেকটোতে 3 ঘৰ হ'ব, এনেকুৱা থাকিলে 1, 2, 3, মানে এনেকুৱা 3 ঘৰ 3 ঘৰকৈ হ'ব তাৰমানে। গতিকে আন্তৰ্জাতিক পদ্ধতি দিলে সঠিকটো হ'ল কি আমাৰ, 3 ঘৰ পিছে পিছে কমা দিলে হ'ল, আৰু ভাৰতীয় পদ্ধতিত হ'লে কি, প্ৰথমতে 3 ঘৰ, তাৰপিছত 2 ঘৰ 2 ঘৰ দিলে হ'ল। চ' আজিলৈকে এইখিনি আলোচনা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব।